মই আপোনালোকৰ জৰিয়তে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰত্যেকগৰাকী বিষয়া আৰু ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ তেখেতসকলক বিশ্বাস কৰি। ভাৰতৰ ভিতৰত সৰ্ববৃহৎ দল যি দলে ভাৰত স্বাধীন কৰিছিলে সেই দলক আজি দলীয় টিকেট প্ৰদান কৰিছে আৰু তেখেতসকলৰ যি বিশ্বাস সেই বিশ্বাস মই বিহালীবাসী ৰাইজে ভোটত পৰিত্ৰাণ কৰিব বুলি মই ভাবোঁ। এতিয়া কংগ্ৰেছৰ সদস্য হোৱা নাই, এতিয়া সদস্য আচলতে মই সদস্য 18 তাৰিখে হ'লোঁ, মই ৰিচিপ্ট তেতিয়াই লৈছিলোঁ। মই যোনদিনাই বিজেপিৰ পৰা মই দল ত্যাগ কৰিলোঁ সেইদিনা মই সন্মানীয় যোৰহাট লোকসভা সমষ্টিৰ সাংসদ বিৰোধী উপদলপতি গৌৰৱ ডাঙৰীয়াক মই সেইদিনাই মই এপ্লিকেশ্যন কৰিলোঁ আৰু মই পাৰ্টি প্ৰেচিডেণ্ট ভূপেন বৰুৱা ডাঙৰীয়াৰ ওচৰতো মই গৈছিলোঁ। তেখেতে ক'লে যে আপোনাৰ যেতিয়া আপুনি আমাক এপ্লিকেশ্যন দিলে যে আপোনাৰ জইনটো হ'ল আৰু খালি আনুষ্ঠানিকতাটো বাকী আছে, আজি জাষ্ট এখন গামোচা আনুষ্ঠানিক 18 তাৰিখে 2021ত যি আমি 2nd পজিশ্যন পাইছিলোঁ সেইটো বিহালীবাসী ৰাইজে মোক যথেষ্ট মৰম কৰিছিলে, আশীৰ্বাদ কৰিছিলে আৰু তেখেতসকলে 2021চনতে কৰা যি আশীৰ্বাদ, যি মৰম, সেই মৰমৰ কাৰণে আজি ভাৰতীয় জাতীয় কংগ্ৰেছে মোক টিকেট প্ৰদান কৰিলে। আজি ভাৰতীয় জাতীয় কংগ্ৰেছৰ এটা নিৰ্দিষ্ট ভোট বেংক আছে আৰু সেই সময়তে মোক দিয়া বিহালীবাসী ৰাইজে যিটো মোক মৰম কৰি থোৱা আছে সেই মৰম কৰা ভোটখিনি মোৰ ওচৰত আছে আৰু এই দুইখিনি মিলি আৰু যিহেতু বিহালী সমষ্টিৰ তত্বাৱধায়কত আছে সন্মানীয় গুৰু ডাঙৰীয়া, গতিকে তেখেতৰ এটা নিজা ভোট আছে বুলি মই ভাবোঁ। প্ৰত্যেকটো সমষ্টিত যথেষ্ট ৰাইজে তেখেতক ভাল পায়, গতিকে সকলোখিনি মিলি আমি নিশ্চয় জয়যুক্ত হ'ম। কিন্তু অসন্তুষ্টি নাই, আচলতে কম্পিটিশ্যন আছিলে আৰু বিৰোধীত কোনো অসন্তুষ্টি নাই। ইয়াত আপুনি মোৰ ওচৰতে আছে আমাৰ মনোজ গৌতম আছে, আমাৰ 2টা ব্লকৰ ব্লক প্ৰেচিডেণ্ট আছে, মণ্ডল প্ৰেচিডেণ্ট কেইবাজনো আছে, গতিকে কোনো বিৰোধী নাই আৰু কম্পিটিশ্যন থাকিবই। যেতিয়া যোনটো দলৰ জিকা পচিবিলিটি বেছি হয় সেই দলত প্ৰাৰ্থী বেছি থাকে আৰু প্ৰাৰ্থীৰ ভিতৰত প্ৰত্যেকজনে ভাবে যে মই টিকেট পাওঁ, ইজনে ভাবে মই টিকেট পাওঁ, সেইটো আচলতে কম্পিটিশ্যন, এইটো আচলতে বিৰোধ নহয়। ৰাজনৈতিকভাৱে নিজৰ নিজৰ চবৰে এটা হেঁপাহ থাকে যে নিজৰ নিজৰ প্ৰতিচ্ছবিত ইলেকশ্যন খেলোঁ, সেইভাৱে চাগে তেখেতসকলে নিজৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু মই ভাবোঁ এইটো চাগে ফাইনেল নহ'ব, কাৰণ 2021ত CPMএ যেতিয়া প্ৰাৰ্থিত্ব আগবঢ়াইছিলে তেতিয়া কিন্তু বিহালীত বিহালী কংগ্ৰেছে প্ৰাৰ্থিত্ব আগবঢ়োৱা নাছিলে, গতিকে আজি যেতিয়া কংগ্ৰেছে আগবঢ়ালে মই ভাবোঁ যে বিবেচনা কৰি তেখেতসকলে উদ্যোগ কৰিব বা হয়তো প্ৰাৰ্থিত্ব আগ নবঢ়াব। কিছুদিনৰ আগলৈকে আপুনি মই এইটো পোনপ্ৰথমে আপুনি ক'লে যে কিছুদিনৰ পূৰ্বে যে মোক বিজেপি টিকেট দিম বুলি কৈছিলে আৰু এজন সাংসদে, মই আজি আচলতে যিগৰাকী সাংসদে মোক যি কাৰণতেই নহওক মোক টিকেটটো নিদিলে, তেখেতে মোক মানে টিকেট দিয়াৰ পৰা তেখেতে মানে আঁতৰাই ৰাখিলে, প্ৰথমতে মই তেখেতক মই ধন্যবাদ জনাইছোঁ, তেখেতক মই কৃতজ্ঞতা জনাইছোঁ, তেখেতে আজি মোক গৌৰ মাৰি গংগাত পেলালে, তেখেতে এই ব্যৱহাৰ কৰাৰ কাৰণে চাগে আজি মোক জাতীয় কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছে মোক টিকেট প্ৰদান কৰিলে আৰু যিহেতু বিহালীবাসী ৰাইজে ভোট দিবলৈ ইচ্ছুক হৈ আছে, তেখেতে বিহালীবাসী ৰাইজে জিকাবলৈ ইচ্ছুক হৈ আছে, মোক মৰম কৰিবলৈ ইচ্ছুক হৈ আছে, গতিকে প্ৰবঞ্চনা যোনে যি নকৰক বিহালীবাসী ৰাইজে প্ৰবঞ্চনা মোক নকৰে আৰু মোৰ দৃঢ় বিশ্বাস বিহালীবাসী ৰাইজে এইবাৰ স্থানীয় ব্যক্তি হিচাপে মোক ভোট দিব, মোক মৰম কৰিব আৰু বিপুল ভোটত ভাৰতীয় জাতীয় কংগ্ৰেছক জয়যুক্ত কৰাব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।